পলিটিক্যাল পাকঘৰ এইবাৰ বৰষুণৰ বতৰৰ শনিবাৰত চিকেন পিয়াজ পিয়াজী চিকেন সঁচাই ভাল হয় দিশপুৰ সমষ্টিৰ বৰ্তমানৰ বিধায়কগৰাকীয়ে কেমেৰাৰ বাবে বহু কাম কৰে কেমেৰাৰ বাবে বহুত কাম কৰে আৰু তেওঁ বহুত কৰিব পাৰে কাৰণ ইমান শক্তিশালী এজন মুখ্যমন্ত্ৰী গতিশীল মুখ্যমন্ত্ৰী এজন বহি থাকোঁতে দিশপুৰৰ বহুত কাম হোৱা নাই মোৰ স্পষ্ট মত যদি মুখ্যমন্ত্ৰীক কনিষ্ঠক দিয়ে নিশ্চিতভাৱে ইয়াত লাগিব আৰু এই বিষটো 2001ৰ পৰা লৈ আছে আজি নিশা 7:50 মিনিটত